দাদা বাগু বাগু লৈ ল বাগন ওচৰলৈ যাওক বাগন ওচৰলৈ যাওক অকণ জেগা দিবা নেকি? অকণ জেগা দিবা নেকি? ভিডিঅ'টো কোৱা।
নাপায় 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 ল'ব নোৱাৰিব আৰু ৰৈ গ'লে আমি উঠাম আৰু দুবাৰ হ'ল তিনিবাৰ হ'ল আন্না হাজাৰে টুপি লগাই আম আদমী মানুহে যাব নাপায় একদম গুড়ি হৈ যাব লাগিব বহি পেলাব ভৰিয়া ভৰিয়া